দেও মৰণত পদ্মাৱতী গ্ৰাম্য সংগঠনৰ উদ্যোগত ৰাষ্ট্ৰীয় পোষণ মাহ। দেও মৰণৈ বৰিগাঁও পদ্মাৱতী গ্ৰাম্য সংগঠনৰ উদ্যোগত বৰিগাঁৱত ৰাষ্ট্ৰীয় পোষণ মাহ উদযাপন কৰা হৈছে। সেই উপলক্ষে বৰিগাঁও দশভূজা মন্দিৰ প্ৰাংগণত অনুষ্ঠিত হয় পৰিপুষ্টি বিষয় বস্তুৰ ওপৰত এখন সজাগতা সভা। পদ্মাৱতী গ্ৰাম্য সংগঠনৰ 21টা আত্মসহায়ক গোটৰ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰা উক্ত সভাত চিপাঝাৰ উন্নয়ন খণ্ডৰ পহুসী হাছনা আৰা বেগম, দেওমৰণৈ গাঁও পঞ্চায়তৰ জীৱিকা সখী বেফুলা বৰুৱা, দেওমৰণৈ গাঁও পঞ্চায়তৰ বেংক মিত্ৰ পাৰুল কলিতাই বিশেষভাৱে অংশগ্ৰহণ কৰে। পদ্মাৱতী গ্ৰাম্য সংগঠনৰ সভানেত্ৰী নিৰলা দেৱীৰ সভাপতিত্বত অনুষ্ঠিত সভাত অংগনবাদী আৰু আশাকৰ্মী পোষণ মাহ উদযাপনৰ লক্ষ্য উদ্দেশ্যৰ বিষয়ে বিস্তৃতভাৱে ব্যাখ্যা কৰে। হয়, আজি দেওমৰণৈ গাঁও পঞ্চায়তৰ অন্তৰ্গত বৰিগাঁও গাঁৱত আমাৰ পদ্মাৱতী গ্ৰাম্য সংগঠনৰ জৰিয়তে তেওঁলোকৰ মাহিলীয় ভাষণ অনুষ্ঠিত হৈ যায়, লগতে পোষণ মাহটো উদযাপন কৰা হয়। ইয়াত আমাৰ আশাকৰ্মী আৰু লগতে অংগনবাদী কৰ্মী তেওঁলোকে আমাক সুন্দৰভাৱে পোষণ মাহ কিয় উদযাপন কৰিব লাগে আৰু আমাৰ যিবিলাক শাক পাচলি ইয়াতে থোৱা হৈছে এই পুষ্টিকৰ খাদ্যসমূহ কি কি কাৰণত খাব লাগে বা কেনেকুৱা সেই খাদ্য পাচলিবোৰৰ পৰা আমাৰ ভিটামিন পোৱা যায় তাৰ ওপৰত সুন্দৰভাৱে বুজাই দিয়ে। দৰঙৰ পৰা ধ্ৰুৱজ্যোতি শৰ্মা, ৰিপৰ্ট নিউজ ডেছ আছাম।